এইটো আপোনাৰ 24 ইঞ্চ LED টিভি বৰ্ড। ইয়াতে লাইন সোমালে আপোনাৰ লাইনটো মানে LED লাইটটো ওৱান টাইম ব্লিংকিং হয়, মানে একবাৰ জ্বলি উঠে, তাৰপিছত আকৌ সেটটো মানে অন নহয়। বেকলাইট চেকলাইট একো জ্বলা নাই হা। এতিয়া কথা হ'ল এইটো টিভিৰ প্ৰব্লেমটো হৈছে মেইনলি এই আপোনাৰ মেইন আইচিত। আইচিটোত মই হট এয়াৰ গানেৰে অলপ হিট দি বস্তুটো চলাই চাওঁ কেনেকুৱা কৰে। মই জনাৰ সত্ত্বে আইচিটোত হিট দিলে সেটটো অন হ'ব। অন হ'লে আকৌ যদি আপোনাৰ বস্তুটো থৈ দিয়া যায় হা, তেতিয়াহ'লে আৰু মানে 1-1.5 ঘণ্টা পিছত যদি অফ কৰি থৈ দিয়ে তেতিয়াহ'লে নেক্সট টাইম আৰু নচলে। এতিয়া চাওক মই আইচিটো হিট দিছোঁ, হিট দি মই কাৰেণ্ট দিছোঁ। এতিয়া চাওক LED লাইটটো চাওক দুবাৰ ব্লিংক কৰিছে। এতিয়া মই পিকচাৰটো এবাৰ দেখাইছোঁ আপোনালোকক, পিকচাৰ আহিছে নে নাই চাই লওক। চাওক কি সুন্দৰকৈ পিকচাৰ আহিছে। চেনেলটো ভাল লাগিলে আপোনালোকে লাইক কৰিব বা কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব। এই কথা হ'ল কি পিকচাৰ আহিছে যদিও এই বস্তুটো আপোনাৰ মানে পাৰ্মানেণ্টলি নহয়। এইটো যদি বন্ধ কৰি থৈ দিয়া যায়, মই তেনেকৈ টেষ্ট কৰিছোঁ, বন্ধ কৰি থৈ দিলে 10-15 মিনিট অফ কৰি থৈ দিলে ইয়াৰ সেট নচলে। এতিয়া কথা হ'ল মই এইটো এই আইচিটো মই উঠাই পেলাই চেঞ্জ কৰি সেটটো চেক কৰিম। আইচিটো খুলি মই ৰেডি কৰি লৈছোঁ। এইটো আইচি চাই লওক, এইটো পুৰণা আইচি। আৰু এটা মই আইচি লগাম, সেইটো বেলেগ এটা মাদাৰবোৰ্ডৰ পৰা মই খুলি লৈছোঁ। খুলি লৈ এইটো চাওক, এইটো হ'ল আপোনাৰ বেলেগ এটা মাদাৰবোৰ্ডৰ পৰা মই খুলিছোঁ। এইটো আইচি ল'ম, কাৰণ নতুন আইচি আপোনাৰ কিনিব নাপায়। অনলাইনত যদিও পায় আপোনাৰ বৰ্তমান চাইনাৰ পৰা আমাৰ ইণ্ডিয়ালৈকে মানে আলি এক্সপ্ৰেছৰ পৰা পায়। আলি এক্সপ্ৰেছ বুলি এটা আপোনাৰ ৱেবছাইট পৰ্টেল আছে, তাৰ পৰা পায়। কিন্তু এতিয়া বৰ্তমান নাপায়, মানে অনলাইনত বস্তুটো নপঠায়। আইচিটো এনেকৈ ধুনীয়াকৈ বহাব যেন মানে কোনো এটা মানে পিনটোৰ লগত শ্বৰ্ট হৈ নাথাকে, মানে সুন্দৰকৈ মেজাৰমেণ্ট কৰি বহাব। বহাই আপোনাৰ লাষ্টত মানে চাৰিওফালে 4টা কৰ্ণাত আপোনাৰ মানে ঝালাই কৰি ল'ব 4টা পিন। তাৰপিছত সুন্দৰকৈ মেজাৰমেণ্ট কৰি ধুনীয়াকৈ লগাই তাৰপিছত আপোনালোকে আইচিটো লগাব। যদি এনেকৈ লগাব ইচ্ছা কৰে লগাব পাৰে। মই ধুনীয়াকৈ লগাইছোঁ। এতিয়া মই কোনো এটা পিন মানে বহিছে নে ভালকৈ লগাইছে নে লগা নাই এইটো চাইছোঁ। ঠিক আছে। আইচি লগোৱা মোৰ কমপ্লিট হৈছে। আৰু চেক কৰি লৈছোঁ কোনটো ছাইড ক'ৰবাত শ্বৰ্ট হৈছে নেকি, হোৱা নাই। এতিয়া আইচি লগোৱা কমপ্লিট হৈছে। এতিয়া চাওক এই যিবিলাক মানে পেষ্ট লাগি আছে, এই পেষ্টটো মই ধুনীয়াকৈ থিনাৰেৰে চাফা কৰিম। চাফা কৰি চিকচিকাই কৰি কোনো এটা পিন ক'ৰবাত শ্বৰ্ট হৈছে নে হোৱা নাই ভালকৈ চাই তাৰপিছত কাৰেণ্ট দি পেলাই চাম। তেতিয়ালৈকে ভিডিঅ'টো আপোনালোকে চাই থাকক। ধুনীয়াকৈ চাফা কৰিছোঁ। এতিয়া চাফা কৰা মোৰ কমপ্লিট হৈছে। এতিয়া বেডখন মই টিভিত লগাই পেলাই আপোনালোকক দেখাম। টিভিটোত মই কানেকশ্যন কৰি আছোঁ। এতিয়া চাওক মোৰ অলপ মানে লাইটৰ প্ৰব্লেমৰ কাৰণে ভিডিঅ'টো সিমান এটা ভালকৈ কৰিব পৰা নাই। মানে কি অকলে আকৌ কৰিবলৈ হ'লে মানে বহুত প্ৰব্লেম হয়। অকলে কেমেৰা ষ্টেণ্ডত থৈ মানে ভালকৈ দেখুৱাব নোৱাৰি। এতিয়া চাওক মই লগাইছোঁ। লগোৱা হ'ল। স্ক্ৰু দুটামান মাৰি লওঁ। এইটো চাওক আপোনাৰ এইটো পুৰাণ আছে। স্ক্ৰু দুটামান মাৰি তাৰপিছত টিভিটো মই উল্টাই দি পেলাই কানেকশ্যন কৰি উল্টাই দি পেলাই আপোনালোকক দেখাম। যদি
চেনেলটো ভাল লাগে তেতিয়াহ'লে আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰিব, শ্বেয়াৰ কৰিব। ভিডিঅ'টো যদি ভাল লাগিছে তেতিয়াহ'লে কমেণ্ট কৰিব আৰু আপোনালোকৰ সহায় সহযোগ কামনা কৰিলোঁ। আপোনালোকে যদি সহায় সহযোগ নকৰে তেতিয়াহ'লে মই ইউটিউবত ভিডিঅ' বনাই দি হয়তো মোৰ কোনো লাভ নহ'ব। মই ইউটিউবত ভিডিঅ' দিওঁ এইকাৰণেই যেন মানুহবিলাকে চাই উপকৃত হ'ব পাৰে। এইটো চাওক, মই লাইন সোমাই দিছোঁ। এতিয়া চাওক, এইটো LED আপোনাৰ দুবাৰ ব্লিংক কৰিছে। ব্লিংক কৰিছে মানে কি ছেটটো অন হৈছে বুলি মই জানো। এতিয়া মই ছেটটো আপোনালোকক উল্টাই পেলাই দেখাম। অডিঅ'টো মই পিছত দিছোঁ, অডিঅ'টো হয়তো 2 জেগাত মিলা নাই, তাৰ কাৰণে মই দুখিত। এতিয়া চাওক, টিভিটো অন হৈছে, এইটো মেচিন বুলি ধুনীয়াকৈ লেখা আহিছে।